শপত গ্রহণের পূর্বে মোদীর বাসগৃহত চাহমেল। মন্ত্রিত্ব নিশ্চিত সাংসদরে প্রধানমন্ত্রীর বৈঠক। উপস্থিত মন্ত্রিত্ব নিশ্চিত সর্বানন্দ সোণোৱাল, কিরেণ রিজিজু, পবিত্র মার্ঘেরিটা। কোনে কোনে লাভ করিব মোদীর মন্ত্রিসভাত স্থান? এই প্রশ্নের চর্চার মাজতে একাংশ সাংসদক লৈ প্রধানমন্ত্রী মোদিয়ে দেওবারে মিলিত হল আলোচনা। চাহমেলর অচিলারে মোদিয়ে আমন্ত্রিত সাংসদসকলক মন্ত্রিত্ব লাভের নিশ্চিতি দিয়ে। চাহমেলত উপস্থিত থকা 50ৰো অধিক সাংসদৰ ভিতৰত আছে অমিত শাহ, জে পি নড্ডা, ৰাজনাথ সিং, শিৱৰাজ সিং চৌহান, অশ্বিনী বৈষ্ণৱ, নিৰ্মলা সীতাৰমন, সৰ্বানন্দ সোণোৱাল, কিৰেণ ৰিজিজু, জিতেন্দ্ৰ সিং, এছ জয়শংকৰ, জ্যোতিৰাদিত্য সিন্ধিয়া, পীযুষ গোৱেল, মনোহৰ লাল খট্টৰ, অৰ্জুন মেঘৱাল, ৰামদাস আঠৱালে, জে ডি ইউৰ লালন সিং, ৰামনাথ ঠাকুৰ, এল জে পিৰ চিৰাগ পাছোৱান, টিডিপিৰ ৰামমোহন নাইডু, এইচ এ এমৰ জিতেন ৰাম মাঝি আৰু অসমৰ ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাকে আদি কৰি প্ৰায় 50জন সাংসদ। চাহমেলৰ পূৰ্বে প্ৰধানমন্ত্ৰী মোদীয়ে পুৱাই উপস্থিত হয় ৰাজঘাটত। ৰাজঘাটত জাতিৰ পিতাৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনোৱাৰ পিছত প্ৰধানমন্ত্ৰী উপস্থিত হয় অটল বিহাৰী বাজপেয়ীৰ সমাধিক্ষেত্ৰত। অটল স্মৃতিক্ষেত্ৰৰ পৰা মোদী উপস্থিত হৈ গৈ যুদ্ধ স্মাৰকত। ইয়াৰ পিছতে মন্ত্ৰিত্ব পাবলগীয়া সাংসদসকলৰ সৈতে চাহমেলত উপস্থিত থাকে মোদী। মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজি তৃতীয়বাৰৰ কাৰণে দেশৰ প্ৰধানমন্ত্ৰী হিচাপে আজি শপত গ্ৰহণ কৰিব। দেশৰ জনসাধাৰণে মাননীয় মোদী ডাঙৰীয়াৰ নেতৃত্বত NDEক সংখ্যাগরিষ্ঠতাৰে পুনৰবাৰ দেশৰ আজি যি দায়িত্ব এই দায়িত্ব অৰ্পণ কৰিছে। ভাৰতীয় জনতা পাৰ্টিৰ এজন দায়িত্বশীল কাৰ্যকৰ্তা হিচাপে আমি অতি গৌৰৱান্বিত। অসমৰ পৰা যি 11জন নিৰ্বাচিত হৈ আহিছে আটাইকেইজনৰে মন্ত্ৰী হোৱাৰ যোগ্যতা আছে। মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ যিটো পাৰফৰ্মেঞ্চ এইটো ইতিমধ্যে সমগ্ৰ বিশ্বত প্ৰশংসিত হৈছে। সন্ধিয়া 7:15 অনুষ্ঠিত হ'ব শপত গ্ৰহণ অনুষ্ঠান। এই অনুষ্ঠানত উপস্থিত থাকিব বহুকেইগৰাকী বিদেশী ৰাষ্ট্ৰপ্ৰধান। বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনা, শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি ৰণিল বিক্ৰমাসিংহে, নেপালৰ প্ৰধানমন্ত্ৰী পুষ্পকমল তাহাল, ভূটানৰ প্ৰধানমন্ত্ৰী শ্বেৰিং টবগে, মৰিচাছৰ ৰাষ্ট্ৰপতি প্ৰবীন্দ জুগনাথ, মালদ্বীপৰ ৰাষ্ট্ৰপতি মহম্মদ মাইজু, প্ৰায় 50গৰাকী ধৰ্মগুৰু উপস্থিত থাকিব মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত। পূৰ্বৰ দুটা কাৰ্যকালৰ তুলনাত কিছু শক্তিহীন হৈ পৰিল মোদী। বৰ্তমান লোকসভাত NDEৰ আসনৰ সংখ্যা 293, বিজেপি অকলে লাভ করলে 240 আসন, সেয়ে কিংমেকাৰ হৈ পৰিছে TDP আৰু JDU। তথাপি তৃতীয়টো কাৰ্যকালৰ বাবে সাজু হৈছে মোদী। নিউজ ডেস্ক রিপোর্ট, NKTV+।